নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যিহেতু এক্সেলৰ ওপৰত পাৰ্ট 1 আৰু পাৰ্ট 2 মই অলৰেডি বনাইছোঁ। যদি ভিডিঅ'বোৰ ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আলোচনা কৰিম আমাৰ হোম টেবৰ বিষয়ে। ইয়াৰ যিমানখিনি অপশ্যনছ আছে যেনে ক্লিপবোৰ্ড, ফণ্ট, এলাইনমেণ্ট, নাম্বাৰ, ষ্টাইলছ, চেল আৰু এডিটিং, এইবোৰ সকলোবোৰক ডিটেইলকৈ আলোচনা কৰিম এই ভিডিঅ'ত, যাতে আপোনালোকে অতি সহজতে বুজি পায়। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, যিহেতু অপশ্যনখিনি একেলগত গোটেইখিনি মই কভাৰ কৰিছোঁ একেটা ভিডিঅ'ত। চ' অলপ সময় ভালদৰে ভিডিঅ'টো চাওক, আশা কৰিছোঁ বুজি পাব। হোম টেবৰ কিছুমান অপশ্যন যোনবোৰৰ বিষয়ে জানে আপোনালোকে, কিন্তু কিছুমান এনেকৈ অপশ্যন আছে যোনবোৰ নাজানিবও পাৰে। সেইটো ডাঙৰ কথা নহয় বাৰু, আৰু যদিও জানে তথাপিও ভিডিঅ'টো চাই অলপ মৰম দিয়ে যেন। তো নৰ্মেলি আমি আহি যাওঁ আমাৰ কম্পিউটাৰ স্ক্ৰীনত আৰু ষ্টাৰ্ট কৰোঁ ক্লিপবোৰ্ড অপশ্যনৰ পৰা। চাব পাইছে ইয়াত ক্লিপবোৰ্ড ছেকশ্যনত আমি 4টা অপশ্যন পাইছোঁ, যেনে কাট, কপি পেষ্ট আৰু ফৰমেট পেইণ্টাৰ। চিম্পলি এইখিনি বুজি লওঁ। তো এইখিনি বুজিবলৈ হ'লে আমি অলপ ডাটা মেনশ্যন কৰি লওঁ কম্পিউটাৰটোত, যেনে ৰাহুল, ৰমেশ এণ্ড ৰাজীৱ। আমি 3টা নাম লিখিলোঁ। লিখি ইয়াৰ তেওঁলোকৰ মাৰ্কখিনি এণ্টাৰ কৰি লওঁ। যেনে ইংলিছত ৰাহুলৰ 45, হিন্দী 65, ইয়াত নেক্সট 55, 66, 47, 85। আচ্ছা, যাৰ যাৰ নাম লিখিছোঁ নাম্বাৰ কম হ'লে বুলি মোক গালি নিদিব আকৌ দেই, জোক এটা মাৰিলোঁ, চৰি। এতিয়া চাওক, এই ডাটাখিনি আমি টাইপ কৰি লিখিছোঁ। এতিয়া ছাপ'জ মোক এই ডাটাখিনি অন্য এটা শ্বিট বা চেলত ক'ৰবাত লাগে, তেতিয়া আমাৰ এগেইন টাইপ কৰাৰ দৰকাৰ নাই। ইজিলি 2টা অপশ্যনৰ দ্বাৰা আমি এই কামটো কৰিব পাৰোঁ। এটা হ'ল কপি পেষ্ট, আনটো কাট পেষ্ট। তো চাওক, ধৰি লওক মোক এই ডাটাটো ইয়াত দৰকাৰ হৈছে। তো চিম্পলি ডাটাখিনি ছিলেক্ট কৰক, ছিলেক্ট কৰি কপি কৰক, আৰু য'ত আপোনাৰ দৰকাৰ হৈছে ডাটাখিনি তাত চিম্পল গৈ পিনে পেষ্ট কৰি দিয়ক। এতিয়া নেক্সট কাট পেষ্টৰ অপশ্যনটো চাই লওক। যেনিবা মোৰ এই ডাটাখিনি ইয়াত আছে, কিন্তু মোক এই টপত লাগে, ওপৰত লাগে। তাৰ বাবে চিম্পলি ডাটাখিনি ছিলেক্ট কৰক, ছিলেক্ট কৰি কাট অপশ্যনত ক্লিক কৰক, আৰু ওপৰত গৈ চিম্পল চেল এটাত ক্লিক কৰি পেষ্ট কৰি দিয়ক। চাওক, ডাটাখিনি আমাৰ মুভ হৈ গ'ল। এতিয়া চাব পাইছে আমাৰ ডাটাখিনি একেবাৰে ইয়াত চিম্পল হৈ আছে। ইয়াক আমি অলপ এডিট কৰিব লাগে। তো তাৰ বাবে আমি ফণ্ট অপশ্যনত গৈ এডিট কৰিম। চিন্তা নকৰিব, ক্লিপবোৰ্ডৰ এটা অপশ্যন থাকি গৈছে, ফৰমেট পেইণ্টাৰ যোনটো। তো তাৰ বিষয়ে ক'ম, কিন্তু তাৰ বাবে অলপ এডিটিঙৰ দৰকাৰ হ'ব। চ' আগত মই ফণ্টত গৈ এডিট কৰি লওঁ। ভাবি লওক আপোনাৰ ডাটাখিনিক আপুনি অলপ এট্ৰেক্টিভ বনাব বিচাৰে, তাৰ বাবে আপুনি ফণ্ট অপশ্যনৰ ইউজ কৰিব পাৰে। তো ফাৰ্ষ্ট আমি ওপৰৰ এই হেডিংটো ছিলেক্ট কৰি লওঁ। ছিলেক্ট কৰি ওপৰৰ এই ফণ্ট অপশ্যনটোত যাওক, আৰু যোনটো ফণ্ট আপোনাৰ ভাল লাগে সেই ফণ্টটো ছিলেক্ট কৰি আপোনাৰ ফণ্টটো ইয়াত আনি ল'ব পাৰে। ইয়াৰ ছাইজটো অলপ ডাঙৰ লাগে তেন্তে মেনুৱেলি আপুনি ইয়াত গৈ পিনে ছাইজটো ডাঙৰ কৰিব পাৰে, আৰু নহ'লে ইয়াত গৈ ছাইডত চাব পাইছে গ্ৰ' ফণ্টৰ ইউজ কৰি ছাইজ বঢ়াব পাৰে, বা ডিক্ৰিজ ছাইজো ইয়াত ক্লিক কৰি কৰিব পাৰে, ছাইজটো কমাব পাৰে। লগতে ইয়াত ক্লিক কৰি আখৰখিনি বল্ড কৰিব পাৰে। বি বুলি লিখা আছে চাওক আপোনালোকে। নেক্সট আই বুলি লিখা আছে, যোনটো ইটালিক ষ্টাইল, ইটালিক ষ্টাইলো দিব পাৰে, আৰু আণ্ডাৰলাইনৰ অপশ্যন আছে, এইটো আপোনালোকে আণ্ডাৰলাইন কৰি দিব পাৰে। তাৰপিছত আপোনালোকে ইয়াত নিজৰ ইচ্ছামতে কালাৰ এপ্লাই কৰিব পাৰে। মই ইয়াত ৰেড দি দিছোঁ, আৰু ইয়াৰ ফণ্ট কালাৰটো মই য়েল্ল' বুলি দি দিছোঁ। ফণ্ট কালাৰ আপোনালোকে মোৰ কালাৰৰ
অপশ্যনত গৈও পাব, য'ত কালাৰৰ হাৰ্ড পৰ্চন আৰু লাইট পৰ্চনো পাব, বছ চিলেক্ট কৰি এপ্লাই কৰি দিলেই হ'ল। ডাটা আন এটা ইম্পৰ্টেণ্ট হ'ল আমাৰ বৰ্ডাৰ লগোৱা। তো তাৰ বিষয়ে অলপ জানি লওঁ আমি। ফাৰ্ষ্ট চাওক, মই ডাটাখিনি চিলেক্ট কৰিলোঁ, কৰি এই বৰ্ডাৰৰ চিন যোনটো আছে ওপৰত চাব পাইছে আপোনালোকে, এই চিনটোত ক্লিক কৰক। চাব পাইছে বৰ্ডাৰ আহি গ'ল। এতিয়া আপোনালোকে ন'টিছ কৰিব পাৰিছে বৰ্ডাৰত বহুখিনি অপশ্যন আছে। এইখিনি বিষয়ে অলপ বুজি লওঁ চাওক। বটম বৰ্ডাৰ মানে ইয়াৰ অকল ডাটাটোত বটম বৰ্ডাৰহে এপ্লাই হ'ব। টপ বৰ্ডাৰ মানে অকল টপত বৰ্ডাৰটো এপ্লাই হ'ব। লেফ্ট মানে লেফ্টত, ৰাইট মানে ৰাইট পিনে এপ্লাই হ'ব। তো এতিয়া একবাৰ চাই লওক বাৰু। মই এইখিনি চিলেক্ট কৰি লওঁ। চিলেক্ট কৰাৰ পাছত ইয়াত মোক অকল টপ বৰ্ডাৰ লাগে। তো টপ বৰ্ডাৰৰ কাৰণে মই চিলেক্ট কৰি ইয়াত গৈ মই টপ বৰ্ডাৰত ক্লিক কৰিলোঁ। চাওক অকল মোৰ ওপৰতহে বৰ্ডাৰটো আহিছে। ঠিক সেইদৰে সকলোখিনি অপশ্যনত ক্লিক কৰি আপোনালোকে চাব পাৰে। যোনটো বৰ্ডাৰ দিব মন যায় আপোনালোকৰ সেইটো চিলেক্ট কৰি বাছ ক্লিক কৰিলে হ'ব। আৰু বিশেষকৈ মই গোটেইখিনিৰ বিষয়ে যদি এতিয়া আলোচনা কৰিব যাওঁ, ভিডিঅ'খিনিটো বহুত দীঘল হৈ যাব আৰু আপোনালোকে চাবলৈ ব'ৰ হৈ যাব। তো ঠিক সেইদৰে যদি বৰ্ডাৰ গুচাব লাগে আপোনালোকে ইয়াত গৈ পিনে ন' বৰ্ডাৰত ক্লিক কৰি দিয়ক। চাওক বৰ্ডাৰ উঠি গ'ল। নেক্সট তলত চাব পাইছে আপোনালোকে, য'ত আপোনালোকে নিজেও বৰ্ডাৰ ড্ৰ' কৰিব পাৰিব। তো এইখিনি আপুনি ক্লিক কৰি চাব পাৰে আপোনালোকে এটা এটাকৈ। ইজিলি আপোনালোকৰ বৰ্ডাৰ এপ্লাই হৈ যাব। চ' ফ্ৰণ্টত আমাৰ সকলো অপশ্যন কভাৰ হৈ গ'ল। আশা কৰিছোঁ বুজি পাইছে আপোনালোকে। নেক্সট আহোঁ এতিয়া ফৰ্মেট প্ৰিণ্টাৰ, যোনটো অলপ আগত মই কৈছিলোঁ যে আলোচনা কৰিম বুলি। চাওক ইয়াত আপোনালোকে ন'টিছ কৰিছে ইয়াত মই বহুত কিবাকিবি এড কৰিছোঁ। তো মই ফাৰ্ষ্টৰ চেলটো চিলেক্ট কৰি লওঁ। তাৰ ওপৰত গৈ মই ফৰ্মেট প্ৰিণ্টাৰত ক্লিক কৰিলোঁ। কৰি ইয়াত আহি এপ্লাই কৰি দিয়ক। নেক্সট ইয়াত আহি এপ্লাই মাৰক। চাওক মই ইয়াত একো এডিটো নকৰিলোঁ, অট'মেটিক ফৰ্মেটটো প্ৰিণ্ট হৈ ফৰ্মেট প্ৰিণ্টাৰৰ সহায়ত ইয়াত ফিল হৈ গৈছে। এতিয়া আহোঁ 3 নম্বৰ ছেকশ্যন, যোনটো এলাইনমেণ্ট ছেকশ্যন বুলি কয়। তো এলাইনমেণ্ট ছেকশ্যন ওৱান অফ দ্য most ইম্পৰ্টেণ্ট টাৰ্ম হয় ইয়াত, যোনটোৱে আপোনাৰ ডাটাটোক ভালদৰে ৰিপ্ৰেজেণ্ট কৰাত বা এলাইন কৰাত সহায় কৰে। এতিয়া ইয়াক বুজাবলৈ মই ৰ' আৰু কলমৰ হাইট আৰু ব্ৰিথটো অলপ বঢ়াই ল'ব লাগিব। তো কলমৰটো বঢ়াই দিলোঁ বাৰু। এতিয়া গোটেইখিনি চিলেক্ট কৰি ফৰ্মেটত যাওঁ, গৈ পিনে ইয়াৰ যোনটো ৰ' হাইট ইয়াক মই 50 কৰি দিওঁ। ৰ' হাইটত গৈ মই 50 কৰি দিওঁ। চাওক ডাঙৰ হৈ গ'ল। এতিয়া আপুনি ডাটাটো যদি ইয়াৰ একৰ্ডিঙত চাই তেন্তে বহুত গৰ্বৰ হৈ আছে ইয়াত আমাৰ। তো ফাৰ্ষ্ট আমি ওপৰৰ পৰ্চনখিনি বুজি লওঁ। চাওক এইটো হয় টপ এলাইন। ইয়াৰ সহায়ত আপোনালোকে ডাটাখিনি ওপৰ পিনে নিব পাৰিব। এইটো হয় মিড এলাইন। ইয়াত ডাটাখিনি মাজত আহিব আৰু এইটো বটম এলাইন, ডাটাখিনি তলত আহিব। নেক্সট এইটো এলাইনখিনিৰ বিষয়ে জানে আপোনালোকে। এইটো লেফ্ট, ইয়াত ক্লিক কৰি মাজত আনিব পাৰে আৰু ইয়াত ছাইডত নিব পাৰে। তো আমি ইয়াক মাজত লৈ দেন ইয়াক টপ কৰি দিওঁ, চাব ভাল লাগিব। নেক্সট ইয়াত থাকিল এই অপশ্যন, ইয়াক অৰিয়েণ্টেশ্যন বুলি কোৱা হয়। তো এইটো কি চাই লওক অলপ। ইয়াত মই যেনিবা টাইপ কৰিছোঁ ৰাহুল নামটো বহুত ইউজ কৰিছোঁ। ৰাহুলে মোকে খং নকৰিলে হ'ল। লিখা আছে ৰাহুল লিখিলোঁ। দেন মই তাক চিলেক্ট কৰিলোঁ। চিলেক্ট কৰি চাওঁ এনেকৈ এটা অৰিয়েণ্টেশ্যন দিব পাৰে আপোনালোকে। দেন ইয়াক আকৌ ঠিক কৰিব হ'লে এটা এনেকৈ চিলেক্ট কৰি আপোনালোকে অৰিয়েণ্টেশ্যন দিব পাৰে। দেন চিম্পলি আকৌ ইয়াক ঠিক কৰিব হ'লে আপোনালোকে ফৰ্মেট চেলত এলাইনমেণ্টত যাওক। গৈ ইয়াত এইটো -90 ডিগ্ৰী যোনটো ইয়াত হৈ আছে ইয়াক 0 কৰি দিয়ক। চাওক আমাৰ আগৰ নিচিনা নৰ্মেল হৈ গ'ল।
এতিয়া থাকিলে এইবোৰ আপোনাৰ এটুক কয় ইনক্ৰিজ ইনটেন্ট এণ্ড এটুক কয় ডিক্ৰিজ ইনটেন্ট। ইয়াৰ সহায়ত যেনিবা এই সংখ্যাটোক আগৰ পিনে মই নিব বিচাৰোঁ তেন্তে চাওক ইনক্ৰিজ ইনটেন্টত ক্লিক কৰক, আগৰ পিনে ই গৈ আছে। এতিয়া চিম্পলি ইয়াক পিছৰ পিনে নিব হ'লে ডিক্ৰিজ ইনটেন্টত ক্লিক কৰক, চাওক আমাৰ ডিক্ৰিজ হৈ আছে, পিছৰ পিনে গৈ আছে। লাষ্ট দুটা ইয়াত অপশ্যন থাকি গ'ল, এটা ৰেপ টেক্সট আনটো হ'ল মাৰ্জ এণ্ড চেণ্টাৰ। তো চাওক ৰেপ টেক্সটটো কি আপোনালোকে মাৰ্কশ্বিটত ন'টিছ কৰিছে চাগে। ইয়াত মই যেনিবা লিখিছোঁ নেম, ফাদাৰ্ছ নেম, ইংলিছ, সায়েন্স, পাছ এণ্ড ফেইল ৰিজাল্ট। এনে মই ডেমৰ কাৰণে এইটো দেখাই দিছোঁ আপোনালোকক। এতিয়া মাৰ্কশ্বিটত যিহেতু আমাক জেগা অলপ কমকৈ থাকে, চ' তাত ৰেপ টেক্সট কৰা হয়। এতিয়া ৰেপ টেক্সট কৰিলে কি হয় চাওক, এইটো হয় যিকোনো এটা যদি এটা ৰোত মানে এটা ৰোতে আপোনালোকে ফিট কৰিব হয় তেন্তে ৰেপ টেক্সটৰ ব্যৱহাৰ কৰা হয়। যিকোনো এটা ডাটাক আপোনালোকে যদি এটা ৰোতে ফিট কৰিব বিচাৰে তেন্তে ৰেপ টেক্সটৰ ব্যৱহাৰ হয়। আই হোপ যে আপোনালোকৰ ক্লিয়াৰ হ'ল। নেক্সট আহিল মাৰ্জ এণ্ড চেণ্টাৰ। ইয়াত 4টা অপশ্যন পাব আপোনালোকে। তো ফাৰ্ষ্ট মই ইয়াত ডাটা এটা টাইপ কৰি লওঁ, ছাপ'জ স্কুল বুলি লিখি লৈছোঁ, স্কুল। এতিয়া মই ইমানখিনি জেগাত বৰ্ডাৰ লগাই দিওঁ যাতে সুবিধা হয় আপোনালোকক চাবলৈ বা বুজিবলৈও। এতিয়া মই এইখিনি চিলেক্ট কৰি লওঁ, কৰি ইয়াত চাওক মাৰ্জ এণ্ড চেণ্টাৰ। ইয়াত একচুৱেলি ইয়াৰ কাম কি সেইটো চাওক, আপোনাৰ চেলখিনিক মাৰ্জ কৰে, মাৰ্জ কৰি ডাটাটো চেণ্টাৰত লৈ যায়। চাওক হৈ গ'ল। নেক্সট অপশ্যনটো হ'ল মাৰ্জ এণ্ড এক্ৰছ। ইয়াৰ কামটো হ'ল আপোনাৰ মোক এনেকৈ মাৰ্জ কৰিব লাগে যেনিবা ৰ' ৱাইজ, ৰ'খিনি অকল মাৰ্জ কৰিব লাগে। তাৰ বাবে চিলেক্ট কৰি লওক গোটেইখিনি, চিলেক্ট কৰি ইয়াত মাৰ্জ এক্ৰছত ক্লিক কৰক। চাওক আমাৰ ৰ' ৱাইজ গোটেইখিনি মাৰ্জ হৈ গৈছে। নেক্সট আহিল মাৰ্জ চেল। ই বা চিম্পল মাৰ্জ কৰি দিব আপোনাৰ ডাটাটো। নেক্সট আনমাৰ্জ কৰি আগৰ দৰে আকৌ নৰ্মেল কৰি দিব পাৰে। নেক্সট ইয়াত নাম্বাৰ অপশ্যন আছে, চাব পাইছে। এইটো কি বুজি লওক, চাওক ওপৰত গৈ ইয়াত ডাউন এৰ' যোনটো আছে এইটোত ক্লিক কৰক। চাব পাইছে আপোনালোকে বহুতো অপশ্যন ইয়াত আছে, যেনিবা জেনেৰেলৰ মানে কি একচুৱেলি সেইটো চাই লওক। জেনেৰেল মানে তো জেনেৰেল মানে নৰ্মেলি কিবা ABCD আমি টাইপ কৰিলোঁ বা 1 2 3 4 লিখিছোঁ, সেইবোৰ আমাৰ জেনেৰেলত আহিব, জেনেৰেলত আহিব। দেন কিবা নাম্বাৰ টাইপ কৰিছোঁ তো নাম্বাৰ ফৰ্মেটত আহিব। এইটো কাৰেঞ্চি লিখিছে তো কাৰেঞ্চি ফৰ্মেটত আহিব। এনেকৈ গোটেইখিনিৰ বেলেগ বেলেগ ফৰ্মেট আছে। অলপ এক্সাম্পলৰ সহায়ত বুজি লওঁ, চাওক ইয়াত মই যেনিবা কমল লিখিলোঁ, কমল। চাওক ওপৰত জেনেৰেল বুলি আহি গৈছে, চাব পাইছে। যদি মই এতিয়া ইয়াত ডেট লিখোঁ যেনিবা 2/1/2023, চাওক ওপৰত ডেট বুলি আহি গৈছে অট'মেটিকলি। মই একো কৰাও নাই ইয়াত, অট'মেটিকলি এইটো বাই ডিফল্ট আহি যায়। নেক্সট যেনিবা মই 25 টকা বুলি লিখিলোঁ, 25। নৰ্মেলি ইয়াত এতিয়া আহিছে জেনেৰেল বুলি, কিন্তু ওপৰত ইয়াত গৈ পিনে যদি মই ইয়াত কাৰেঞ্চিত ক্লিক কৰোঁ, চাওক ৰুপিজৰ চিম্বল আহি গৈছে। এনেদৰে আপোনালোকে গোটেইখিনিত ক্লিক কৰি কৰি এটা এটা চাব পাৰে। আপোনালোকে ইমান টাফো নহয় বাৰু, প্ৰেক্টিচ ৰেগুলাৰ কৰি থাকিলে আহি যাব। আৰু আই হোপ চ' যে ক্লিপবৰ্ড, ফণ্ট, এলাইনমেণ্ট আৰু আপোনাৰ নাম্বাৰ এইখিনি ক্লিয়াৰ হ'ল আপোনালোকৰ। আৰু একচুৱেলি ভিডিঅ'টো বহুত দীঘল হৈ গৈছে, মই ইমান দীঘল কৰিলে বৰো হ'ব আপোনালোকৰ। তো নেক্সট ভিডিঅ'ত মই আলোচনা কৰিম ষ্টাইল চেল এডিটিঙৰ বিষয়ে। এইটো ভিডিঅ'ত একেবাৰে কভাৰ কৰিব নোৱাৰিলোঁ, তাৰ বাবে চৰি। তো নেক্সট ভিডিঅ'ৰ কাৰণে ৱেইট কৰিব বুলি আশা থাকিল। আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ এটা মাৰি দিব বন্ধু বান্ধৱীসকললৈ। থেংক ইউ।